নমস্কার, আন এটি ভিডিওর বাবে সকলকে স্বাগত জানাইছো মোর এই ইউটিউব চ্যানেল বাণী শইকীয়া লৈ। মই ইতিমধ্যে আগৰ এটা ভিডিও জানাইছিলো অসমৰ কেইখনমান শিক্ষা অনুষ্ঠানৰ কথা, যি কেইখনত পারফর্মিং আর্টসত বিএ আৰু এমএ কৰিব পাৰি। আজি আহিছো তেনে এখন শিক্ষা অনুষ্ঠান নগাঁওত অবস্থিত মহাপুরুষ শ্রীমন্ত শঙ্করদেব বিশ্ববিদ্যালয়, যিখনত বিএ আৰু এমএ কৰিব পাৰি পারফর্মিং আর্টসত ভকেল মিউজিক, সত্রিয়া ডান্স আৰু থিয়েটার আর্টসত। ইতিমধ্যে 2020 আৰু 21 বৰ্ষৰ যি পাঠ্যক্ৰম, তাৰ নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। তেওঁলোকৰ ৱেবছাইটহে মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ, তাতে গৈ তেওঁলোকে অফলাইন অথবা অনলাইন যোগে নামভৰ্তি কৰিব পাৰে। আৰু যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত দুটা ফোন নাম্বাৰ দিছোঁ, সেই ফোন নাম্বাৰ দুটাত ফোন কৰি সবিশেষ জানিব পাৰে। ধন্যবাদ।